আছো গাইজ, এনে ককার লগত অলপ ধেমালি কৰি আছিলো মানে। ককাই কি কয়বা এতিয়া, কিবা কব নেকি? আৰু লাষ্টত বন্দে মাতৰম, জয় হিন্দ জয় আয়হ। কৰোনাৰ চিচুৱেশ্যনৰ মাজতো গ'লোঁ আৰু, মোৰ মানে প্ৰব্লেমটো বহুত বেছি হৈ আছিলে, তো গ'লোঁ। তাৰপিছত গৈ পেলাই ডক্টৰৰ ওচৰত মে ফিলহাল হোঁ নেশ্যনেল হাইৱে 15 পে অৰ মেৰে সাথে বিপুল প্ৰো, অৰ আজ হম লোক যা ৰা মেৰে ফ্ৰেণ্ড কে ঘৰ। এক ফ্ৰেণ্ড হে মেৰা লংগোটিয়া য়াৰ, উচকো কুছ বিমাৰ হোৱা থা অৰ উচকো লে যায়া গয়া থা গুজৰাট ট্ৰিটমেণ্ট কে লিয়ে। উচকে বাদ হি ও আ চুকা হে, উচকা আয়ে হুয়ে 20 দিন হো চুকে হে, মতলব কোৰেণ্টাইন খতম কৰ দিয়া হে উচনে, অৰ অভি হম লোক যা ৰা হে। বাপ রে, ইমান ম রাস্তাটোৱে ব্লক কৰি দিছে মানে, ইমান ম নেশ্যনেল হাইৱেৰ ওপৰৰ পৰা লৈ যোৱাটো অলপ ৰিস্কি, কিয়নো এক্সিডেণ্ট হোৱাৰ সম্ভাৱনা অলপ বেছি থাকে। চ' আমি এতিয়া আহি পালোঁ মিছন চাৰিআলিৰ ওচৰৰ বিপি তিনিআলি চেণ্টাৰলৈ। ই আপোনালোকে চাব পাৰে খালী আছে, আৰু আগত আছে মেইন টাউন, তেজপুৰ মেইন টাউন। মই আপোনালোকক লৈ যাব নোৱাৰোঁ যিহেতু আজি দেওবাৰ, অসমত লকডাউন চলি আছে। এয়া খালী আছে, আপোনালোকে চাব পাৰে চেণ্টাৰখনত, মানে মানুহৰ সংখ্যা নিচেই কম। আৰু এইফালে চাব পাৰে মিছন চাৰিআলিৰ ওচৰৰ ডাঙৰ আৰ্মি কেম্প আছে, গজৰাজ কেম্প। চুগাই যেতিয়া আমি তেজপুৰৰ মিছন চাৰিআলি পামে, অলপ আগত আছে, ই আপোনালোকে দেখিবা আছে মিছন চাৰিআলি, তেতিয়া পালোঁ আমি। এয়া চাব পাৰে পুৰা খালী হৈ আছে তেজপুৰ নগৰী। চগাই যেতিয়া আহি পালোঁ পৰুৱা চাৰিআলিলৈ, ইয়াৰ পৰা অলপ আগতে আছে মোৰ বন্ধুৰ ঘৰ। ফাইনেলি আহি পালোঁ আৰু। সো হেই গাইজ, ওয়েলকাম ব্যাক টু মাই চ্যানেল। উম্মীদ করতাম আপ সবই তো অচ্ছে হোঙ্গে। ইধর দেখিয়ে মেরা ভাই ক্যা কর রহা হ্যায়, মতলব সিক্স প্যাকস অ্যাবস দেখা রহা হ্যায়, অর ইয়ে দেখিয়ে ইয়ে পেটলু রহা হ্যায়, রেকর্ড হো রহা হ্যায় উধর নাই দেখা, ই পেটলু রহা হ্যায়, ইসকা পেট বাহার নিকল আয়ে, অর ইয়ে ভাই কা দেখিয়ে সিক্স প্যাকস অ্যাবস বনা হুয়া হ্যায়, অর খানা খানা খা কে থোড়া বাত কিয়া বাহার মে, মতলব অভি নর্থ ইস্ট পে লকডাউন হ্যায়, হম বেসিক্যালি নর্থ ইস্ট পে বিলং करते। सो आप सभी को तो पता ही है हमारी नेशनल मीडिया नॉर्थ ईस्ट को ऐसे इग्नोर कर रही है जैसे मेरी क्रश मुझे रोज करती है। सो गाइस, अभी भाई को देखिए क्या कर रहा है, ये क्या खोज रहा है रात को 10 बजे, ये संदूक क्या खोज रहा है, बहुत कुछ मिलता है। हां, एक काम करते हैं, अभी सो जाइए, कल सुबह बात करते हैं। ठीक है गाइस, जो सुबह मिलते हैं आप लोगों के साथ बात करेंगे थोड़ा। सो अभी के लिए बाय, गुड नाइट। जा बोला गए आज ही जाम, মানে দিন তারিখি গরেকো দুর্গিলাই বেগন মাইলে হেরেকো এই মুশিরামা হেরেকো নিমন্ত্রণ গরেকো নিমন্ত্রণ চুগাই যেনে ককাৰ লগত অলপ ধেমালি কৰি আছিলো মানে, ককাই কি কয়বা এতিয়া, কিবা কব নেকি? আপোনালোক চাই আছে মানে, বহুত মানুহে চাই আছে মানে তেজপুৰত। খিঙৰি যাবনে নাই আপুনি? খিঙৰি যাম কেতিয়া যাব, কেতিয়া কালি বলক, এতিয়া মোৰ লগতে কালি বলক,
গুড মর্নিং গাইজ। সো মই যোৱাকালি আহি পাইছিলোঁ ইয়াত তেজপুৰত মোৰ বন্ধুৰ ঘৰত, মানে ৰাতি হৈ গৈছিল, সেইকাৰণে মানে আপোনালোকক দেখাবলৈ পৰা নাছিলোঁ। এতিয়া মই মোৰ বন্ধুক সুধিম তাক কি হৈছিল, কি বেমাৰ হৈছিল, ক কি হৈছিল তোৰ। মোৰ প্ৰব্লেমটো হ'ল হাইটেল হাৰ্নিয়া বুলি কয়। মানে আমি যোনটো যেতিয়া ফুড খাওঁ ন, খানা খাওঁতে মানে ফুড পাই বা খাদ্যনলীৰ মাজেদি যেতিয়া যায়, তো খাদ্যনলী য'ত মানে শেষ হয় তাত মানে এটা স্প্রিঞ্চাৰ থাকে। স্প্রিঞ্চাৰটো মানে খাদ্য খোৱাৰ লগে লগে স্প্রিঞ্চাৰটো খুলি যায় আৰু খাদ্য শেষ হ'লে স্প্রিঞ্চাৰটো মানে টাইট হৈ বন্ধ হৈ যায়। মোৰ কেছত সেই স্প্রিঞ্চাৰটো মানে অলপমান খোলকাই আছিল আৰু বন্ধ হোৱা নাছিল। তাৰ বাবে মানে পেটে মানে খাদ্য হজম কৰিবলৈ যিটো এচিড প্ৰডিউচ কৰে, সেই এচিডটো মানে ওপৰত উঠি পেলাই মানে ওপৰত উঠি পেলাই আহে আৰু লগত খানাও ওপৰত উঠি পেলাই আহে। খানাটো মানে খাবলৈ মন নাযাইছিল, সেইটোৱে প্ৰব্লেম। খানা চানা খাবলৈ মন নাযাইছিল, খানাটো ওপৰত লৈ উঠি আহিছিল, তো সেইটোৱে প্ৰব্লেম। আৰু তাৰ লগতে মানে পেটৰ এটা ভাগ মানে অলপমান আপ মানে ওপৰত উঠি পেলাই খাদ্যনলীৰ ওচৰত আহি গৈছিল, তো সেইটো প্ৰব্লেমক কয় GERD আৰু হাইটেল হাৰ্নিয়া। তো মোৰ প্ৰব্লেমটো সেইটোৱে আছিল। তাৰপিছত মই গুৱাহাটীত গ'লোঁ, গুৱাহাটীত দেখালোঁ। গুৱাহাটীত দেখাৰ পিছত গুৱাহাটীৰ ডক্টৰ অলপ ভয় মানে অলপ ভয় দেখালে যে এনেকৈ এনেকৈ কিবা কিবি বুলি। মই তেজপুৰতো বহুতবাৰ দেখালোঁ, প্ৰব্লেমটো আগৰ পৰা হয় কিন্তু মানে বেমাৰটো ধৰিব পৰা নাছিল। মানে ৰিপৰ্টবোৰ মানে ৰিপৰ্টবোৰত কিবা কিবি মানে বেমাৰ আহিলে ন, মানে একচুৱেল বেমাৰটো মানে ধৰিব পৰা নাছিল। তাৰপিছত মই এবাৰ দিল্লী গৈছিলোঁ, দিল্লী যাওঁতে মানে পিছত মোক ডক্টৰে বুজাই ক'লে তোৰ এইটো প্ৰব্লেম বুলি। তাৰপিছত প্ৰথমে মেডিচিন লৈ লৈ যদি নহয় তই চাৰ্জাৰী কৰিব লাগিব বুলি কৈছিলে। তো মানে মই গুগলত চাৰ্চ কৰিলোঁ ইয়াৰ বিষয়ে, পিছত পালোঁ যে গুজৰাট আহমেদাবাদত ভাল চাৰ্জন এজন আছে এইটোৰ। পিছত মই পিছত গুজৰাট আহমেদাবাদে এইটো কৰোণাৰ চিটুৱেশ্যনৰ মাজতো গ'লোঁ আৰু মোৰ মানে প্ৰব্লেমটো বহুত বেছি হৈ আছিলে। তো গ'লোঁ, তাৰপিছত গৈ পেলাই ডক্টৰৰ ওচৰত কনচাল্ট কৰিলোঁ। ডক্টৰজন মানে বহুতেই ভাল, বাহিৰৰ ডক্টৰ আমাৰ এজ কম্পেয়াৰ টু আছাম, মানে বাহিৰৰ ডক্টৰে কথাবোৰ ধুনীয়াকৈ খুলি পেলাই কয়, ভালকৈ কয়। তাৰপিছত ডক্টৰৰ ওচৰত গ'লোঁ, মোক চেক কৰিলে, টেষ্ট কৰিলে প্ৰথমে, পিছত ক'লে যে তোৰ এনেকুৱা এনেকুৱা প্ৰব্লেম। তাৰপিছত মেডিচিন লৈ পেলাইতো নহ'ব, মেডিচিনে খালি এইটো দাবাই ৰাখিব পাৰিব খালি। তো তাত ডক্টৰে ভালকৈ ক'লে যে মেডিচিন ল'লে তোৰ এইটো বেমাৰটো কেতিয়াও পাৰ্মানেণ্টলি কিউৰ নহয়, তো এটা পাৰ্মানেণ্ট কিউৰ মানে চাৰ্জাৰী আছে এটাই অপশ্যন। পিছত মোৰ চাৰ্জাৰী কৰিলে ডক্টৰে, তাৰপিছত চাৰ্জাৰী কৰি পেলাই যিটো এলিয়াছ ভাল্ভ বুলি কয়, এলিয়াছ ভাল্ভটো ৰিপেয়াৰ কৰি দিলে মোৰ। আৰু এই হাইটেল হাৰ্নিয়াটো মানে আকৌ সোমাই পেলাই মানে চাৰ্জাৰী কৰিলে। আৰু এতিয়া মানে মোৰ খাওঁতে অলপমান প্ৰব্লেম হয়, মানে গিলোতে অলপমান প্ৰব্লেম হয়। ডক্টৰে কৈছে এক ডেৰমাহমান হ'ব, অলপ আঁতকিব, ভালকৈ চুবাই পেলাই খাবলৈ দিছে মোৰ। মানে সেইটো বেমাৰটো মানে সৰুৰে পৰা আছিল নে? সৰুৰে পৰা মানে নাই, মোৰ পাষ্ট 3-4 ইয়াৰ্ছ পৰা এইটো প্ৰব্লেম। আৰু সেইটো বেমাৰ মানে হ'লে মানে কিবা গুটকা চুটকাৰ মানে কিবা সেইটো গুটকা চুটকা খালে অলপ বেছি হয়, মানে বেছিকৈ হয় ন, আৰু টাইমত খানা নাখালে, তাৰপিছত ফাষ্টফুড এইবোৰ বেছিকৈ খালে মানে অলপ বেছি প্ৰব্লেম হয়। তই কেতিয়া আহি পালি মানে ইয়াত? তাত কিমান দিন ৰাখিলে তোক? মই 1 তাৰিখে গৈছিলোঁ, 1 তাৰিখে যোৱাৰ পিছত 2 তাৰিখে চালে, 2-3 মোৰ টেষ্ট কৰিলে, 4 তাৰিখে চাৰ্জাৰী হ'ল, তাৰপিছত 5 তাৰিখে মোক হস্পিটেলৰ পৰা ৰিলিজ দি দিলে। পিছত 5 তাৰিখে ৰিলিজ দিলে, 6 আৰু 7 তাৰিখে তাতে থাকিলোঁ, 8 তাৰিখে ডক্টৰক ৰাতিপুৱা দেখুৱাই আমি গুচি আহিলোঁ। তেজপুৰ হয় ডন বস্কো স্কুলত আহিলোঁ, তাৰপিছত তাত আমাৰ সোৱেব টেষ্ট কৰিলে, যিহেতু মোৰ চাৰ্জাৰী কৰা হৈছিলে, তো মানে তাৰ পৰা মোক চিধা হোম কোৱাৰেণ্টাইন দিলে। তাৰপিছত 14 ডেজ শেষ হৈ গ'ল মোৰ। তাৰপিছত 14 ডেজ শেষ হোৱাৰ পিছতে মোৰ লগৰটো আহিছে মোৰ লগত লগ কৰিবলৈ, লংগটীয়া ইয়াৰ হয় মোৰ সৰুৰে পৰা। চ' গাইজ, মই যোৱাকালি ৰাতি আহি পাইছিলোঁ ইয়াত, ৰাতি আপোনালোকক দেখাবলৈ পৰা নাই মানে, মানে ৰাতি হৈ গৈছিল, সেইকাৰণে এতিয়া মানে তাক সুধিলোঁ মানে তাক বেমাৰ কি কি হৈছিল সেইটো কথা বুজিবলৈ আহিছোঁ, মানে তাৰ খবৰ ল'বলৈ আহিছিলোঁ আজি। চ' মই এতিয়া মানে বৰ্তমান আছোঁ তেজপুৰত, এতিয়া মানে তেজপুৰৰ অগ্নিগড়, জাহাজঘাট আৰু খোলপাৰ্ক, গণেশ ঘাট এইবোৰ মানে আপোনালোকক দেখাবলৈ মানে বিচাৰিছিলোঁ মই, কিন্তু এতিয়া নোৱাৰোঁ মানে, এতিয়া লকডাউন হৈ আছে, আজি যিহেতু দেওবাৰৰ দিন লকডাউন, ছেটাৰডে ছানডে লকডাউন থাকে গোটেই। চ' আজি মই যাব নোৱাৰোঁ।
পাহৰি গলা হৰি বিচাৰি গল নেকি সো গাইজ এতিয়া মই মইনাহঁতক লগ পালোঁ তোমাৰ নামটো কি আৰু তোমাৰ মানৱী দেৱী মানশ্ৰী দেৱী ন আৰু কোনটো ক্লাছত পঢ়া তোমালোক আমাৰ দুজনে থ্ৰী ক্লাছত পঢ়া ছেকশ্যন বি ছেকশ্যন বিত পঢ়া আৰু স্কুলৰ নামটো বিদ্যালয়া লয় নেকি তোমালোকে ভাত খালা খালা কি দি খালা মই ঘিউ আৰু আলুৰ লগতে খাইছোঁ আৰু তুমি দাল দালি আৰু পনীৰ মটৰ আলু ন আৰু তোমালোক মানে দুজন লগৰ আৰু এতিয়া মানে দিনবোৰ খেলিয়ে থাকা তোমালোকৰ যিহেতু স্কুল বন্ধ এতিয়া স্কুল যাব মন গৈছে নে নাই তোমালোকৰ পুৰা গৈ আছে না এতিয়া কি হৈ আছে মানে অসমত কৰোণা ভাইৰাছ আহিছে লকডাউন হৈছে ন তেজপুৰলৈ আহি পালে ন কৰোণা ভাইৰাছ তোমালোকে কি কোৱা মানে কৰোণা ভাইৰাছটো জল্দিকে মানে গুচি যাক নে থাকক গুচি গ'লে কৰোণা ভাইৰাছ ভাল হ'ব স্কুল খুলিব স্কুল যাবলৈ পাবা ন লকডাউন খুলিব আৰু ভাল হ'ব ন আৰু কি ক'ম আৰু তুমিয়ে কৈ দিয়া আৰু কি ক'ব লাগে লাষ্টত এইটো ভিডিঅ'টো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু কুফালৰ ঘণ্টি বটনটো বজাই দিব আৰু আৰু লাষ্টত লাষ্টত বন্দে মাতৰম জয় হিন্দ জয় আই অসম এতিয়া আমি ঘৰলৈ যাওঁ শিঙৰি যাম আপুনি কেতিয়া আহিব কালি আহিব ন বাই কৈ দিয়ক বাই কৈ দিয়ক এবাৰ বাই বাই কৈ দিয়ক বাই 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 সজাওঁ মাইনা বাই বাই কৈ দিয়া বাই বাই অ'কে বাই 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 বাই